মৃত্যু গোমাংস ভক্ষণ কৰি মৃত্যু চৌব্বিছটাকৈ সগুণৰ বিষক্ৰিয়া হৈ মৃত্যু হোৱাৰ সন্দেহ সগুণকেইটাৰ। শিৱসাগৰ চহৰৰ পৰা মাত্ৰ কেইফালংমান দূৰত্বত থকা লৰাপুটা বৰকিলা বিলৰ সমীপত বিষক্ৰিয়া হৈ মৃত্যুমুখত পৰে চৌব্বিছটা সগুণ। আনহাতে আঠটা সগুণ গুৰুতৰভাৱে অসুস্থ। মৃত গোমাংস ভক্ষণ কৰি সগুণকেইটাৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে। বিষক্ৰিয়া হৈ মৃত্যু হোৱা সগুণৰ প্ৰত্যক্ষ কৰা স্থানীয় লোকসকলে বন বিভাগক খবৰ দিয়াত বন বিভাগে মৃত সগুণখিনি জিলা পশুপালন বিভাগলৈ প্ৰেৰণ কৰা বুলি জানিব পৰা গৈছে। সগুণ আমাৰ কাৰণে অতি প্ৰয়োজন। এই সগুণে আমাক বিভিন্ন ৰোগৰ পৰা বচাই ৰাখে। যিবিলাক ৰোগ কুকুৰে কামোৰাৰ ফলত বিভিন্ন ধৰণৰ জলাতংক ৰোগ, আপোনাৰ এনথ্ৰাক্স ৰোগ, আপোনাৰ প্লেগ আদি যিবিলাক ডেঞ্জাৰাছ ৰোগৰ সৃষ্টি হয় সেইবিলাক আমি আৰোগ্য কৰিব, ঔষধে আৰোগ্য কৰিব নোৱাৰোঁ। সেইবিলাক আক্ৰান্ত হ'লে, এইবিলাক ৰোগৰ আক্ৰান্ত হ'লে মানুহৰ মৃত্যু অনিবাৰ্য। গতিকে সেইবিলাকৰ পৰা আমাক মুক্ত কৰি ৰাখে এই সগুণে। সগুণৰ এনেকুৱা এটা শক্তি আছে তাৰ লিভাৰত, তাৰ পেনক্ৰিয়াছ অগ্নাশয়ত, সি বহু ধৰণৰ বিষাক্ত বীজাণু সি খাই মুক্ত কৰে। গতিকে সেইটো কথা আপোনালোকে অলপ উপলব্ধি কৰিব যে সিহঁতে যেন আমাক জীয়াই ৰাখিছে, আমাৰ নিজৰ ল'ৰা ছোৱালী, আমাৰ নিজৰ জীৱ জন্তু পোহনীয়া চৰাই চিৰিকটি মৰমৰ চৰাই চিৰিকটিবিলাক সেইবিলাক সিহঁতি এই বিষাক্ত বস্তুৰ পৰা মুক্ত কৰিছে সগুণে। গতিকে আপোনালোকে যিকোনো জন্তু মৰিবই, স্বাভাৱিক কথা, স্বাভাৱিক ধৰণেও মৰিব, বা এই এৰি দিয়া কুকুৰবিলাক, ই এটা আমাৰ কাৰণে অতি ডেঞ্জাৰাছ বস্তু। যিবিলাক মুকলিকৈ ঘূৰি ফুৰে, ঘৰত বান্ধি থোৱা কুকুৰ নহয়, এৰাল দি দিয়া কুকুৰবিলাক অতি ডেঞ্জাৰাছ। সিহঁতে কি কৰে, আমাৰ ঘৰৰ মৰম লগা অতি মৰমৰ কুকুৰা, চৰাই, হাঁহ, পাৰ, গৰু, ছাগলী এইবিলাকক কামুৰি দিয়ে। কামুৰি দিয়াৰ ফলত সেই গৰুটো বা সেই জন্তুটোৰ মৃত্যু হয়। তে ঘৰৰ মালিকৰ সেই মৰমৰ জীৱটো মৰি যোৱাৰ কাৰণে কুকুৰটোৰ ওপৰত খং উঠে, আৰু সেই কুকুৰটোক শাস্তি দিবৰ কাৰণে সেই মৃত জীৱটোৰ মৰমৰ জীৱটোৰ ওপৰত গৈ পেলাই বিষাক্ত দ্ৰব্য, এনথ্ৰাক্স জাতীয় দ্ৰব্য, ডেঞ্জাৰাছ দ্ৰব্য সেইটো ঢালি দিয়ে। ঢালি দিয়াৰ পিছত কুকুৰটোতো তালৈ নাহে, কুকুৰটো বাচি গুচি যায়। সেই সগুণ প্ৰায় 30 কিলোমিটাৰ দূৰত থকা সগুণে এই বিষয়টো, এই খবৰটো সি গম পায়, মৰাশৰ বিষয়ে। সি ইমান দূৰৰ পৰা আহি পেলাই সেই মৰাশটো, বিষাক্ত মৰাশটো সিহঁতে খায় আৰু আক্ৰান্ত হৈ পেলাই সিহঁতি মৃত্যুমুখত পৰে।